যেতিয়া এখন বিধানসভা বা লোকসভাৰ আসন খালী হ'ব সেই আসনখনৰ ম্যাদ উকলিবলৈ যদি ছয় মাহতকৈ কম দিন থাকে তেতিয়া নিৰ্বাচন নহয় আৰু ছয় মাহতকৈ যদি বেছি দিন থাকে তেতিয়া এইটো উপ নিৰ্বাচন হ'ব এইটো মেণ্ডেটৰী কথা নাই ভয়টো খাইছে কাৰণ বিজেপিয়ে নিজেও গম পাই গৈছে আৰু ভয় যে খাইছে আপুনি এইকেইদিনতে আপুনি চাওক পীযুষ হাজৰিকা আৰু হিমন্ত বিশ্ব শৰ্মা এই দুজনৰ সেই অহংকাৰী কথাবিলাক চাৰিজুনৰ পিছৰ পৰা এদিনো আমি শুনিবলৈ পোৱা নাই আগৰ যিবিলাক অহংকাৰী কথা আছিলে প্ৰত্যেক কথাতে মানুহক তুচ্ছ তাচ্ছিল্য কৰি যে বাকী যেন কোনোৱেই মানুহ নহয় অসমত তেওঁলোক দুজনেই গতিকে এই তুচ্ছ তাচ্ছিল্য কথাবিলাক নোহোৱা হৈ গ'ল গতিকে তাতেই বুজা যায় তেওঁলোকে ভয় খাইছে এতিয়া কথা হ'ল কি হিমন্ত বিশ্বৰ কথাৰ কি লাখবা আছে তেওঁৰ কথাৰ কোনো লাভৱান নাই নে তেওঁৰ মনত যি আহে তাকে কয় তেওঁ কিবা এটা কাৰণত আজি চিফ মিনিষ্টাৰ হৈছে বেলেগ কথা তেওঁ নিজে নাজানে নেকি নিৰ্বাচন ভোটাৰ লিষ্ট আছেনে নাই নিৰ্বাচন হ'বনে নহয় এইটো তেওঁ ক'বলৈ কোন এইটো নিৰ্বাচন আয়োগে নিৰ্বাচন আয়োগৰ কথা নিৰ্বাচন আয়োগে ক'ব আৰু এইটো এটা সাংবিধানিক কথা যে যেতিয়া এখন বিধানসভা বা লোকসভাৰ আসন খালী হ'ব সেই আসনখনৰ ম্যাদ উকলিবলৈ যদি ছয় মাহতকৈ কম দিন থাকে তেতিয়া নিৰ্বাচন নহয় আৰু ছয় মাহতকৈ যদি বেছি দিন থাকে তেতিয়া এইটো উপ নিৰ্বাচন হ'ব এইটো মেণ্ডেটৰী কথা এইটো সাংবিধানিক কথা গতিকে এইটো হিমন্ত বিশ্বই গাৰ জোৰেৰে এইবিলাক কথা কোৱা এইটো তেওঁতো বহুত ধৰণৰ কথা কয় গতিকে তেওঁৰ কথাবিলাকৰ কোনো ভেলু আছে বুলি আমি নাভাবোঁ